बाप रे बाप बेया जुरे गुनाइसे हातो दुख पारे बिलागत माल पार्क माल बाजार केस तो दिगे दे माल तक लई बारे बारे माल पार्क कर एसी चली आसीले हेतु कारण माने फग फग होय आसे लेंस कोन सो सिन होक वेल हेलो गाइस दिस इज योर निको भाई एंड वेलकम टू माय YouTube चैनल निको ब्लॉग्स इतिया बाजी आसे राती पुवार 6টা সারি আৰু আজি লাস্ট ডে হয় ইয়াৰ পৰা আমি উলাই যাম কফি খাই আছো মানে টুপনিটো ভাঙাই নাই আৰু এক দুই ঘণ্টা খুব পাৰিলে ভাল আছিল গুৱাহাটীত মানে খুই খুই ন আৰু তো বেয়া হৈ গৈছে আমিতো শিলিগুৰিত আছিলোঁ গমেই পাই আগৰ ভিডিঅ'টো চাইছে যদি আছিলোঁ হোটেল চালুজাত ইয়াতে চবটো ভালেই পাইছোঁ ৰুমটো আল্টিমেট পইচা আছিল ৰুম কিন্তু ইয়াৰে খানা ন একেবাৰে ভাল নহয় ইমান ডাঙৰ হোটেল কিন্তু খানাটো কমচে কম ভাল কৰিব লাগে এইকেইদিন মাছ মাংস বহুত খাইছোঁ চ' যোৱা ৰাতি এগ কাৰী তাৰপিছত বিৰিয়ানী আৰু কিবা এনেকুৱা লৈছিলোঁ আলু ভাজি ভাজি পইচাও বহুত লৈ লৈছে চবতে জি এছ টি পানী বটল যে ন এইটো 20 টকীয়া পানী বটলত 37 টকা লৈছে 17 টকা টেক্স ট্ৰিপটোত যিমান খাইছোঁ ন চবতকৈ বেছি বিল যোৱাকালিয়ে হৈছে পইচাটো আৰু চলি যায় কিন্তু বস্তু টেষ্ট হ'ব লাগে টেষ্টি বস্তু মানে পইচা খৰচ কৰিবৰ কাৰণে বেয়া নালাগে যি নহওক এতিয়া আৰু দেৰি নকৰোঁ সোনকালে গিয়াৰ আপ হওঁ সেইকাৰণে তললৈকে যাওঁ আৰু আজি টাটা বাই বাই শিলিগুড়ি ৱেলকাম টু গুৱাহাটী হ'ব অ'কে গাইজ পেক হৈ গ'ল এতিয়া যাব লাগে ঠিক আছে ভাই আতে থেংক ইউ দাৰ্জিলিং যাওঁতে বেলেগ ৰাস্তাদি গৈছোঁ আকৌ আহোঁতে বেলেগ ৰাস্তাদি আহিলোঁ শিলিগুড়ি আকৌ এতিয়া বেলেগ ৰাস্তাদি গৈ আছোঁ মানে বহুতকেইটা ৰাস্তা আছে ন আৰু জলপাইগুড়ি হৈ যোৱা কথা আছিলে কিন্তু সেইটো ছাইডৰ ৰাস্তাটো ভাল নহয় বোলে শুনা পাইছোঁ তেনেকুৱা মানে গায়ত্ৰীৰ লগত যেতিয়া মই শিলিগুড়ি আহিছিলোঁ তেতিয়া জলপাইগুড়ি হৈ আহিছিলোঁ ৰাস্তা বহুতেই বেয়া আছিল মানে অৱস্থা বেয়া হৈ গৈছে গোটেই ৰাতি টোপনি মৰা নাছিলোঁ আৰু গোটেই দিনটো লাগিছে শিলিগুড়ি আহোঁতে প্ৰায় 11 ঘণ্টা লাগি গৈছে তো সেইটো কাৰণত আজি ইফালেদি গৈ আছোঁ এইটো ৰাস্তাদি মই আগতে গৈছোঁ যেতিয়া লাষ্ট টাইম শিলিগুড়ি যেতিয়া আহিছিলোঁ তেতিয়া মই যেতিয়া ওলাইছোঁ এইটো ৰাস্তাদি গৈছিলোঁ বেছি দূৰ নহয় ইয়াৰ পৰা কৰণেশ্বন আৰু ৰাস্তাটোও ভালেই আৰু এইটো ক্লক টাৱাৰ শিলিগুড়িৰ ইয়াতে লিখা আছে সেৱক কালিম্পং গেংটক হিমালয়ান চলাই কেনে বহুতেই ভাল লাগি আছে মানে ইয়াৰ আগত যেতিয়া লৈ আহিছিলোঁ নৰ্থ ছিকিমত বাইক মোৰ দিব ইচ্ছা নাছিলে এইবাৰ মানে নিয়ত এনেকুৱা হৈ গৈছে কি ঠিক মই গুৱাহাটী যাই কেনে হিমালয়ান লৈ ল'ব পাৰোঁ এইখন বাইক কাৰ হয় ফাৰ্ষ্ট এপিছ'ডটো কৈছোঁৱে এইখন মেকমাই ৰাইডৰ বাইক হয় চাহিল ভাইয়ে দিছে যিকোনো বাইক ৰেণ্টত পাই যায় তাতে যদি আপোনালোককো বাইক লাগে তেতিয়াহ'লে ডিছক্ৰিপশ্যন বক্সত গোটেই ডিটেইলছ থাকিব ফোন নম্বৰ চব থাকিব কণ্টেক্ট কৰিলে হ'ল মোৰ কথা কৈ দিব অকণমান ডিছকাউণ্টো কৰি দিব ইয়াতে কিবা লিখা আছে এলিফেণ্ট ক্ৰছিং জ'ন স্পীড ৰেষ্ট্ৰিকশ্যন এনফৰ্চড কিন্তু লাহে লাহে যদি যাই থাকোঁ তেতিয়াহ'লে ইফালৰ পৰা যদি বাঘ আহি কেনে খেদে তেতিয়াহ'লে কি হ'ব এইখন গাড়ী আগত দেখা পায় ন মই কনফিউজ হৈ গৈছিলোঁ মই বোলো আমাৰ গাড়ীটো পিছফালে আছে হঠাৎ আগত কেনেকৈ আহি গ'ল ইয়াতে কিবা হৈছে নিশ্চয় এক্সিডেণ্ট হয় ট্ৰাক চাওক না ক'ত সোমাই দিছে আহি পাই গ'লোঁ তিস্তা ভেলি আৰু ইয়াতে এটা পেট্ৰল পাম্প আছে ইয়াতে পেট্ৰল ভৰালোঁ নহ'লে আগত জংঘলত আকৌ পেট্ৰল নাপাম বহুত কম আছে ভাইয়া ফুল অ'কে গাইজ ৰেইন গিয়াৰ্ছ পিন্ধি ল'লোঁ এতিয়া আৰু টেনশ্যন নাই টেংক ফুল হৈ গ'ল 849 টকাৰ সোমালে কিন্তু 850 টকা লৈ লৈছে আৰু ইয়াতে পেট্ৰলৰ প্ৰাইচ 101 টকা ৱাহ তামাম ফেচিলিটি ঠোঙা পিন্ধি লৈছে যোনদিনাখন আহিছিলোঁ ৰুমাল লৈ লৈছিল আংকল এজনে আৰু বাইদেউ আজি পূৰা ঠোঙা পিন্ধি লৈছে কি কৰিব আৰু উপায় নাই বৰষুণৰ পৰা বাচিব লাগে ন এতিয়া আমি সেই সেতু পাৰে যাব লাগিব মানে নদীটো পাৰ কৰিব লাগিব অ' কি উৰি আহি লাগি গ'ল গছৰ পাত লাগি গ'লচোন হেলমেটত একো দেখা নোপোৱা হৈ গৈছিলোঁ কাছ এনেকৈ যদি পইচা আহি কেনে পইচা লাগি গ'ল হয় কিমান ভাল লাগিল হয় গছৰ পাত লাগিছে নাই পইচা লাগিব লাগে পইচা মেইন ইফালে বৰষুণ বেছি আৰু ঠাণ্ডা জেগাত আহিলে কিবা হয় গম নাপাওঁ মানে কথা ক'ব নোৱাৰোঁ কিবা উল্টা পাল্টা বকি দিয়া যায় ক'ব কিবা ক'ব বেলেগ এতিয়া আকৌ
টটলা হৈ গলো কব ওলাইছিল যে মানে কিবা বেলেগ কব খোজো আর বেলেগ কিবা ওলাই যায় আর ওটা কথা কম নেকি একদম মানে পার্সোনাল কথা হয় দে কাকো নকব আপনাদের কই আছো কথাটো হল মই যে এটা ভিডিও রেকর্ড করে আছো ন এটো ঘরত গৈ কেনে এডিট করিম তারপর যেটা আপলোড করিম তেতিয়া আপনাদের শুনিব কিন্তু এটা রেকর্ডিং করে থাকতে কোনোজন মানুষে শুনি আছে কোনে শুনি আছে কমেন্ট করে জানাবসুন যদি আইডিয়া করিব পারে জয় হিন্দ স্যার জয় হিন্দ আর্মি দেখাবলে সেলুট করিব লাগে কারণ আমার দেশ বসাই আছে কিমান কষ্ট করে আছে যদি জায়গা আমি যাব নোৱাৰো মানে আমি থাকিব নরিম তেনেকুয়া জায়গা তেওঁলোকে ডিউটি করে কেনে মানে আমার দেশখন বসাই আছে সো আর্মি সদায় সন্মান করিব পাই গলো করোনেশন ব্রিজ এই রাস্তা দিয়ে আমি ইফালে গৈছিলোঁ দার্জিলিং যাওঁতে ইফালে দি গৈছিলোঁ এতিয়া এইটো সাইড দি ওলালো ওয়েলকাম টু কালিম্পং ডিস্ট্রিক্ট नहीं हुआ आसमां से दूर रहना नामुमकिन सा हुआ हर जमीन हर आसमां को यूं पाने की चाहत है आहट है रख यकीन जी हर दिन जैसे ये आखिरी दिन हुआ दिल छुआ বর্তমান কত আছো জানানে মাল পার্কর সাইডত আর কসমো বাজারের একদম সন্মুখ মাল পার্ক মাল বাজার কেস তো দিকে দেওয়া মালটাক লই ভরে পড়বো মাল পার্কর ডিএসএলআর ন লেন্স খন ইতা লাগে ঠিক হয় না রোদত রাখিব লাগিব যোৱা রাতে তো মানে মানালি বনাই খুয়েছিল ন রুম তো ফেরগনত পুরা লেন্স ব্লার হয়ে গেছে খোয়া লওয়া হয়ে গল পুরি সবজি পুরা ঠুসি ললো এটা আর কত রহার হয়ে প্ল্যানিং নাই যত পেট্রোল ভরাব লাগিব তাতে রখিম আর ইয়ার পরা গুয়াহাটি ধরে লোক 500 কিলোমিটার আছে ठीक है भैया आते हैं हाँ मैं आग सा साथ और ये जहां हुला पता वादियों का ये धुआं वास्ता तुझसे ही है यकीन ना हिल सके पैर उतले ज़मीन चला मुझे हरा सता বাপ রে বাপ বেয়া জোরে বনাইছে হাতত দুখ পাই এইবিলাকত ও মা বেয়া দুখ পাই মজা কৈছিল জলপাইগুড়ি হৈও আহিব পাৰি জলপাইগুড়ি হৈ আহিলে এইটো ৰাস্তাটি এইখিনি যাত কানেক্ট হয় এইটো ৰাস্তা পাই গলো হাঁচি মাৰা জংগল যোৱা দিনাখনো বৰষুণ আছিলে আজিও বৰষুণ যি দেখা গৈছে বৰষুণে আজি পিছা নেৰে গোটেই দিনটো দিব যেন পাইছোঁ বিচার ট্রাফিক গার্ড আর ওইখানে উপর লিখা আছে আলিপুর দুয়ার ডিস্ট্রিক্ট পুলিশ আহি পাই গলো বঙাইগাঁও আর এটা আছো হোটেল হিমালয়ার সন্মুখত ভাত সাত খাই ললো ভিডিও করব ইচ্ছা নাছিলে বহুত ভোক লাগিছিলে তো গোটেকেজনে ভাত সাত খালো ভাত সাত খাই রখি আছো অকমান পাছত ওলাই যাম 6:30 বজাত ওলাই আইছিলো সাগে শিলিগুড়ির পৰা আর 12:30 বজাত আহি পাইছো মান বরষুণ বাপ রে বাপ অলপ পিছে পিছে বরষুণ অকমান দূর বরষুণ নোহা হয়ে যায় তারপর আকো বরষুণ স্টার্ট হয়ে যায় রেইন পেন্টও চাক
ওলাই নাই। এতিয়া বাইকত পেট্রোল ভরাব লাগিব, পেট্রোল একেবারে নাই। কিমান কিলোমিটার চলালো এক্সাক্টলি কব নোৱাৰিম, কিহৰ কাৰণে মই মিটারে চোৱা নাছিলো, কিন্তু ইয়াৰ পৰা গুৱাহাটী 170 কিলোমিটার মান হয়। অকণমান আগত আহি কেনে পেট্রোল পাম্প পালোঁ, ইণ্ডিয়ান অইল, ইয়াতে পেট্রোল ভৰাই ললোঁ। অঁ বলক, এতিয়া আৰু টেনশ্যন নাই, ডাইৰেক্ট গুৱাহাটী। এতিয়া আহিলোঁ আমাৰ মিতুল ভাইৰ দোকানত, মানে চেণ্ডেলৰ পৰা কিবা কিবা অকণমান শব্দ ওলাই আছে। অঁ চেণ্ডেলিও হৈ গ'ল, থেংকছ মিতুল ভাই, আকৌ লগ পাম, আহিলে দিয়া যাওঁ, অঁ লগ পাম দিয়া। ৱেলকাম টু জালুকবাৰী। আৰু এতিয়া টাইম কিমান হ'ল? 3:47। এতিয়া কিমান ঘণ্টা লাগিল হিচাপ কৰি ল'ব, মই চব ক'ব লাগিব নেকি? আপোনালোকেও কিবা এটা কৰক। আহি গ'লোঁ গুৱাহাটী, ঘৰত সোমালোঁ, ঘৰত সোমাই বস্তু চস্তু থ'লোঁ, থৈ মেলি গা চা ধুই আহি গ'লোঁ আকৌ ভাইজানৰ ঘৰত। মানে ফটো চটো কিবা কিবি ভিডিঅ' চিডিঅ' আছিলে, এইবিলাক মানে দিব ল'ব লাগিব ন, মোৰো ভিডিঅ' কৰিছিলে তো সেইবিলাক ল'ব আছিলে, বাকী ফটো কেইটামান এডিট কৰিব আছিলে, চ' সেইবিলাক কাম কৰিলোঁ যোৱা ৰাতি। আৰু টোপনি মাৰিলোঁ মজাকৈ, টোপনি কমপ্লিট হৈ গ'ল, এতিয়া টেনশ্যন নাই। উঠিলোঁ, নাস্তা কৰিলোঁ, এতিয়া 10 বাজি আছে, লাহেকৈ ঘৰত যাওঁ। আৰু আমাৰ সাহিল ভাইৰ বাইকখনো দিব আছে, মোৰ বাইকখনো আনিব আছে, সেইদিনাখন অকলে আছিলোঁ কাৰণে মোৰ বাইকখন তাতে থৈ আহিছিলোঁ। চ' যি নহওক ট্ৰিপটো কৰি বহুতে ভাল লাগিল, আৰু কেইদিনমান থাকিল হয় কিন্তু সোনকালে আহিব লাগিল, ভাইজনৰ কিবা ইমাৰ্জেঞ্চি কাম ওলাই গ'ল সেইটো কাৰণত। হ'ব একো নাই, আকৌ যাম বহুত সোনকালে, কি ক'ম আৰু। এইটো ভিডিঅ' আৰু বেছি দীঘলীয়া নকৰোঁ, ইয়াতে শেষ কৰি দিব। ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব চব কৰিব, আৰু কাষত থকা বেল আইকনটো হ'ব একেবাৰে নাপাহৰিব। লগ পাম আকৌ নেক্সট ভিডিঅ'ত, চলো বাই বাই।